Hello friends, মই গীতিকা গীতিকা সাইকিয়া চেনেললৈ সকলোকে স্বাগতম জনাইছো আজি মই আপোনালোকলৈ লৈ আহিছো এটা বইল মাছৰ ৰেচিপি আৰু এই ৰেচিপিটো চাই কেনেকুৱা পাই জানাবলৈ না পাহৰিব লগতে লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্রাইব কৰিব মোক আজি বইল মাছ বনাবৰ বাবে মোক লাগিব ইয়া মাছ মাছকেইটা মই সৰু সৰুকৈ কাটি লৈছো মই কচ মাছ লৈছো আপোনালোকে যিকোনো মাছ ব্যৱহাৰ কৰিব পাৰে ইয়া গৰম পানী কৰিছো মই ইয়াত দি দিম মই একিলা তেজপাত কচ মাছৰ এটা গোন্ধ থাকে সেইবাবে মই গৰম পানীখিনি ইয়াত দি দিম ইয়াত দি দিছো আৰু মই ইয়াত অলপমান নিমখ দিম এইখিনি মই অলপ সময়ৰ কাৰণে ঢাকি থ'ম আৰু এইখিনি সময়ত মোক কি কি লাগিব সেইখিনি মই কাটি লওঁ মই লৈছো আলু এটা আৰু বিলাহী আপোনালোকে যদি বেছি পৰিমাণে বনায় তেতিয়াহ'লে অকণমান বেছি বস্তু ব্যৱহাৰ কৰিব মই দুপিচ কচমাছ লৈছো সৰু সৰুকৈ কাটি লৈছো সেইবাবে মই এইখিনি বস্তু ব্যৱহাৰ কৰিছো বিলাহী এটা আলু এটা পিঁয়াজ দুটা আৰু জলকীয়া দুটা লৈছো জলকীয়া দুটা মই ফালি দিছো আৰু আদা নহৰুখিনি খুন্দি ল'ব পাৰে মই ৰুকনিৰে ৰুকি লৈছো আদা নহৰুখিনি এয়া মোৰ আদা নহৰু ৰুকি হৈ গ'ল এতিয়া মাছখিনি চাওঁ কি হৈছে এয়া দেখিছেনে গোটেই তেল বিৰিঙি আছে ইয়াৰ পৰা তেল ওলাইছে যিহেতু কচমাছটো তেল বহুত সেয়েহে তেলো ওলাইছে আৰু এইখিনি মই এতিয়া পানীখিনি পেলাই ল'লোঁ আৰু তেজপাত দুখিলা ইয়াৰ পৰা আঁতৰাই দিম এতিয়া মই বনাবলৈ লৈছোঁ তাৰ বাবে কেৰাহী এটাত পানীখিনি উতলাই ল'লোঁ ইয়াত দিম প্ৰথমতে আদা নহৰু দিম জলকীয়া দুটা যি দুটা মই জলকীয়া ফালি থৈছিলোঁ আৰু এইখিনি মই অলপ সময় উতলিবলৈ দিম আৰু ইয়াত মই অলপ নিমখ দি দিছোঁ অলপ দেৰি উতলাৰ পাছত ইয়াত মই দিছোঁ এয়া আলু যিখিনি কাটি থৈছিলোঁ মই সেয়া আলুখিনি দি দিছোঁ এইখিনিও মই এক মিনিটমান সময় উতলিবলৈ দিম এয়া এক মিনিট উতলিলে তাৰপাছত দিছোঁ মই বিলাহী এইখিনিও মই এতিয়া অলপ দেৰি উতলিবলৈ দিম দুই মিনিট সময় উতলাৰ পাছত দেখিছেনে এয়া ইয়াত দিছোঁ পিঁয়াজ পিঁয়াজখিনি মই হাতেৰে মোহাৰি দিছোঁ যাতে ডোখৰ ডোখৰ হৈ আছিলে নহয় জানো তেতিয়া মানে এডোখৰ এডোখৰ হৈ গৈছে এতিয়া এইখিনি মই আকৌ ঢাকি দিছোঁ অলপ সময়ৰ পাছত এয়া দেখিছে উতলি আছে এয়া বিলাহীবোৰো সিজিছে ইয়াত মই এতিয়া দিম মাছখিনি আৰু মই গেছৰ ফ্লেমটো এতিয়া মিডিয়াম কৰি দিছোঁ অথনিৰ পৰা হাইতে আছিলে এইখিনি মই উতলিবলৈ দিম এইখিনি পাঁচ মিনিটমান সময় উতলিলে পাঁচ মিনিট পিছত দেখিছেনে দেখিবলৈ ইমান ধুনীয়া হৈছে একোটো দিয়াই নাই
অকল নিমখে দিছো তেতিয়াই দেখিব ধুনিয়া আছে ইয়াত মই এতিয়া দিছো শুকান খৰিচা শুকান খৰিচা মই এচামুচ দিছো এতিয়া মই আকৌ 3 মিনিটমান সময় উতলিবলৈ দিম 3 মিনিট পাছত এয়া দেখিছেনে ইমান ধুনিয়া ৰং এটা ওলাইছে খৰিচাৰ পৰা দেখিয়ে খাও খাও লাগি গৈছে এতিয়া মই ইয়াত দিম কাশ্মীৰ মিৰ্চ 2 চামুচ সৰু চামুচেৰে 2 চামুচ আচলতে ডাঙৰ চামুচ যদি লয় এচামুচেই হ'ব আৰু দিছো মই জলকীয়াৰ গুড়ি অলপমান এতিয়া মই এখিনি আকৌ অলপ সময় উতলিবলৈ দিম এয়া আলু সিজি গৈছে এতিয়া মই আকৌ 2 মিনিটৰ বাবে এখিনি ঢাকি দিম উতলিবলৈ দিম এয়া উতলি আছে এতিয়া মই মিডিয়াম ফ্লেমতে থৈ দিছিলোঁ আৰু এয়া হৈ গৈছে ইয়াত মই ধনিয়া দি দিছোঁ এতিয়া মই গেছটো অফ কৰি দিম আৰু ঢাক মাৰি থওঁ অলপ সময়ৰ পাছত এয়া মই উলিয়াইছোঁ দেখিছেনে ইমান ধুনীয়া তেল দিয়া নাই তথাপিতো তেল বিৰিঙিছে কাৰণ কচমছৰ বহুত তেল নহয় জানো দেখি কেনেকুৱা পাইছে জনাবলৈ নাপাহৰিব আপোনালোকে এবাৰ ট্ৰাই কৰি চাব খাবলৈ বহুতেই সোৱাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ